নমস্কাৰ বন্ধু বান্ধৱীসকল, এইটো মোৰ নতুন ইউটিউব চেনেল ইনফো। আৰু এই চেনেলটোত মই আজি তোমালোকক ক'ম কিছুমান ইউটিউবৰ লগত জড়িত কথা। মানে ইউটিউবৰ তোমালোকে কেনেকৈ এখন থাম্বনেইল বনাব পাৰা প্ৰফেশ্যনেল টাইপত, আৰু সেইটোক আমি কৰিম মোবাইলত। কোনো PC ব্যৱহাৰ নকৰোঁ, আমি অকল মোবাইল ফোনৰ এটা এপ ব্যৱহাৰ কৰি আমি তাত এডিটিং কৰিম। লগতে সেইখন এটা চাইজত বনাম যাতে সেই চাইজটো সকলো কাৰণে হৈ যায়। এটা কথা কৈ দিওঁ তোমালোকক যে ইউটিউবৰ যোনখন কভাৰ পিক, সেইখন কভাৰ পিক এখনেই বনাব লাগে, কিন্তু তাৰ চাইজটো বেলেগ বেলেগ হয়। ডেস্কটপৰ কাৰণে বেলেগ হয়, মোবাইলৰ কাৰণে, টেবলেটৰ কাৰণে, টিভিৰ কাৰণে, চবৰ কাৰণে বেলেগ বেলেগ হয়। চ' সেইটো কাৰণে এখন পিককে আমি কেনেকৈ সেইটো চাইজত বনাব পাৰোঁ, চ' তাক লৈ মই আজি ভিডিঅ'টো বনাইছোঁ। আৰু ভিডিঅ'টো চোৱা, তোমালোকে যদি নতুন ইউটিউব চেনেল খুলিছা বা কভাৰ পিক যদি ভালকৈ এডিট কৰা নাই, চ' এনেকুৱা ধৰণে তোমালোকে এডিট কৰিব পাৰিবা। চ' চাই লোৱা আজি ভিডিঅ'টো। চ' আমি কভাৰ পিক এডিট কৰিবলৈ ফাৰ্ষ্ট এনেকুৱা এখন টেমপ্লেট গুগলৰ পৰা বা ইউটিউবৰ পৰা ডাউনলোড কৰি ল'ব লাগিব। এইটো কেনেকৈ কৰিম মই তোমালোকক নেক্সট ভিডিঅ' এটাত কৈ আছোঁ, বা তোমালোকক ডিছক্ৰিপশ্যনত লিংকটো দি দিম, তোমালোকে তাৰপৰা চাব পাৰিবা। চ' ধুনীয়াকৈ মানে চাইজকেইটা দিয়া হৈ আছে, ডেস্কটপ মেক্সৰ কাৰণে, টেবলেটৰ কাৰণে, ডেস্কটপ মিনিমাম আৰু মোবাইলৰ কাৰণে। চ' যোনটো ইয়াত ডাৰ্ক এৰিয়া আছে এইটো টেক্সট এণ্ড লগ' ছেভ এৰিয়া আৰু ডিফল্ট এৰিয়া। এই এৰিয়াটো হয় এইটো মানে সাধাৰণতে এই এৰিয়াটোতে আমি বেছিভাগ চাওঁ মোবাইলত। চ' এতিয়া ইয়াক এডিট কৰিবলৈ আমি ফাৰ্ষ্ট অফ অল আমি যাব লাগিব কালাৰত, মানে ড্ৰত যাব লাগিব। ড্ৰত গৈ পেলাই মই ফাৰ্ষ্ট এইখিনি এটা চিন দি ল'ম। মানে এই চিনটো তোমালোকে কিয় দিম তোমালোকে পিছত গম পাবা। আৰু তোমালোকে এনেকৈ চিন এটা দি ল'বা, ব্লেক কালাৰ দি দিছোঁ মই। এইখিনিতে এনেকৈ এটা চিন দি দিওঁ, আৰু এই চিনকেইটা পিছত আমাৰ কামত আহিব, মানে আমি তেতিয়া বুজি পাম। তোমালোকে গোটেই চুককেইটাতে এটা এটা চিন দি ল'ব পাৰা, গোটেই চুককেইটাতে এটা এটা চিন দি ল'ব পাৰা এনেকৈ তেতিয়া তোমালোকে এইটো চিনটো থাকি যাব। আৰু এইটো হোৱাৰ পিছতে আমি এতিয়া যাম আকৌ চেপত যাম। চেপত গৈ পেলাই এইটো ফুল কৰি ল'ম। ফুল কৰি এই কালাৰটো তোমালোকে যি কালাৰ দিব বিচাৰা তোমালোকে মন পচন্দৰ মতে দিব পাৰিবা। মই এইটো অলপ ৰেডটো দিম। চ' হৈ গ'ল। চ' এনেকৈ দিয়াৰ পিছত মানে আমি তেতিয়া এই চিনকেইটাত গম পাম যাম, মানে তাৰমানে তাৰ আঁচটো থাকিলে মানে আমি গম পাই যাম যে তাৰ আচল দিশটো কোন আছিল। নহ'লে এইখন দি দিয়াৰ পিছত, কভাৰটো দি দিয়াৰ পিছত অলপ অসুবিধা হয়। চ' এইটো হ'ল, এইটো হোৱাৰ পিছত অ'কে কৰি দিবা। চ' ফাৰ্ষ্ট অলপ এনেকুৱা এখন টেমপ্লেট বনাই ল'লোঁ, ৰেড এখন, মানে মই ৰেড কালাৰ দিছোঁ বেকগ্ৰাউণ্ডত। তাৰপিছত তোমালোকে যিকোনো এটা লগো বনাবা। লগো বনোৱাটো মই ক'ম, বা তোমালোকে টেক্সট দিব পাৰা। চ' মই লগো এটা বনাই থৈ দিছোঁ। লগো কেনেকৈ বনাই তোমালোকে সেইটো এটা ক'ম। চ' মোৰ চেনেলটোৰ নাম ইনফো। চ' ইনফো বুলি চেনেল এটা দিছোঁ। চ' এইখন হৈ আছে এখন ফটো। চ' ইয়াক আমি এতিয়া PNG বা ষ্টিকাৰ নিচিনা বনাব লাগিব। চ' ফাৰ্ষ্ট অফ অল আমি এতিয়া যাম, ফাৰ্ষ্ট মই কালাৰটো হোৱাইট দিম বুলি ভাবিছোঁ, সেইকাৰণে ইফেক্টছত গৈ ইয়াক নিগেটিভ কৰিম। চ' এইটো নিগেটিভ কৰিলোঁ। নিগেটিভ হোৱাৰ লগে লগে এইটো ব্লেক হৈ গ'ল, আৰু এইখন ব্লু হৈ গ'লগৈ, মানে তাৰ কাষত থকা জেগাত। আৰু ব্লেণ্ডিঙত যাম। এতিয়া ব্লেণ্ডিঙত গৈ পেলাই স্কিন কৰি দিলে এইটো হৈ যাব এটা PNG টাইপৰ হৈ যাব। তোমালোকে দেখিছা বেকগ্ৰাউণ্ডটো নাইকিয়া হৈ গ'ল। চ' এইটো ইয়াত লগাই দিলোঁ। লগতে মই ইয়াত তলৰ লাইনটো মানে দিব বিচৰা নাই। চ' সেইটো কাৰণে এই লাইনটো মুচি দিম। লগতে ইয়াত ইনফো বুলি দিলোঁ। ইনফো বুলি দিয়াৰ লগে লগে তলৰ লাইনটো মই মুচি দিম এতিয়া, মানে এই ষ্টেপ টুৱাৰ্ডছ এডভান্স আছাম। চ' এইটো মুচি দিলোঁ, এইটো মুচি দিলোঁ। লগতে এইটো হৈ গ'ল। তোমালোকে নীলা আঁচডাল যোনডাল লৈছে তাত গম পাবা যে সোঁ মাজত আছে, মানে বস্তুটো সোঁ মাজত আছে। চ' এতিয়া এইটো বস্তু একদম সোঁ মাজত হৈ গ'ল। চ' ইয়াৰ পিছতে আমি অলপ জাষ্ট এইটো সৰু কৰি দিওঁ, ইনফোৰ লগোটো। ইয়াৰ পিছত আমি বেকগ্ৰাউণ্ডত ফটো এখন দিম। বেকগ্ৰাউণ্ডত ফটোখন দিয়াৰ আগতে আমি টেক্সট এটা মানে ইয়াত এডিট কৰি ল'ম। মোৰ মানে যোনটো ইনষ্টাগ্ৰাম লিংকটো, চ' ইনষ্টাগ্ৰাম নামটো ইয়াত জ্যোতি বিকাশ নাথ বুলি আনি ল'লোঁ। লগতে জ্যোতি বিকাশ নাথ বুলি অনাৰ পিছত লগতে টেক্সটৰ ষ্টাইলটো দি দিম। মাই ফ্ৰণ্টটো কেনেকৈ এডিট কৰে তাৰ বিষয়ে এটা ভিডিঅ' বনাব লাগিব, মানে কেনেকৈ তোমালোকে নিজৰ কাষ্টম ফ্ৰণ্ট এণ্টাৰ কৰিব পাৰা, বা পিকচাৰটোত কেনেকৈ দিব পাৰা। চ' ইনফোটো সমানে মই এইখিনিতে মোৰ যোনটো ইনষ্টাগ্ৰাম লিংকটো, মানে ইনষ্টাগ্ৰাম যোনটো নামটো সেইটো দি দিম। তোমালোকে নিজৰ মতে যেনেকুৱা বনোৱা তেনেকৈ কৰিব পাৰিবা। চ' এইটো দিয়াৰ পিছত ইয়াত ষ্টিকাৰ এটা দিব লাগিব। ষ্টিকাৰটো মোৰ ইনষ্টাগ্ৰামৰ ষ্টিকাৰ, ইয়াত পিকচাৰটোত চাৰ্চ কৰিলে আহি যাব। ষ্টিকাৰছত গৈ তাত চাৰ্চ বটন ওলাব, চাৰ্চ বটনত ক্লিক কৰি পেলাই তোমালোকে এইটো চাৰ্চ কৰিব পাৰিবা। চ' এইটো লগাই দিলোঁ ইয়াৰ চাইজত, ধুনীয়াকৈ লগোৱা হৈ গ'ল। ইয়াৰ পিছত
ইনষ্টাগ্ৰাম দিয়াৰ লগে লগে ইয়াত ফেচবুক এটা লগাই দিছে নাই। চ' সমান সমান হৈ গৈছে। লগতে ফেচবুকটো অলপ জ্যোতি বিকাশ আৰু ফেচবুকটো অলপ সৰু কৰিব লাগিব, জাষ্ট অলপ। হৈ গ'ল। ইনষ্টাগ্ৰামটো অলপ ওচৰলৈ আনিব লাগিব। এতিয়া এইখিনি হৈ গ'ল। চ' এইখিনি হোৱাৰ পিছতে বেকগ্ৰাউণ্ডত এখন ফটো দিম। ফুল এটা ইনষ্টল কৰি দিছোঁ। চ' এই ফুলটো ইয়াত দি দিয়া হ'ব। মানে এতিয়া ব্লেণ্ডিঙত যাম, ব্লেণ্ডিঙত গৈ স্ক্ৰীন বা মাল্টিটেট কৰি দিলোঁ। চ' মাল্টিটেট কৰাৰ পিছত এইটো ইয়াত আহি যাব ধুনীয়াকৈ। আৰু ইয়াক এতিয়া অলপ ইৰেজ কৰিব লাগিব, মানে এইখিনি অলপ ইৰেজ কৰি দিম। আৰু এইখিনি ইৰেজ কৰিবলৈ এইটো ফুলটো ইৰেজ কৰিবলৈ চাইজটো ফুল কৰিম বা হাৰ্ডনেছটো একদম ল'। তাৰপিছত অলপ ডাঙৰ কৰি পেলাই মুচি দিবা, যাতে বেকগ্ৰাউণ্ডৰ পৰা নাইকিয়া হৈ যায়গৈ। এইখিনি অলপ আহি যাব, এইখিনি নাইকিয়া হ'ব। চ' হৈ গ'ল। এইটো হৈ গ'ল। লগতে ইয়াৰ আৰু এটা ষ্টিকাৰ দিব লাগিব, বা তোমালোকে এইটো দিব পাৰা নিদিব পাৰা। চ' মই আমাৰ অসমৰ এটা PNG বনাম এতিয়া। চ' ফাৰ্ষ্ট এখন পিক হয়। চ' এই পিকখনৰ পৰা ইফেক্টত যাব লাগিব। ইফেক্টত গৈ কৰিলে মই ফাৰ্ষ্ট ব্লেক এণ্ড হোৱাইট, আৰু এইটো হোৱাইট হোৱাৰ পিছত ইয়াক ছেভ কৰি লগতে নিগেটিভ কৰিলোঁ। তেতিয়া এটা PNG পাম মানে। চ' ইয়াৰ পৰা ব্লেণ্ডিঙত গৈ ড্ৰাগ এণ্ড মাল্টিটেট। চ' এইটো হ'ল। চ' ইয়াৰ পৰা অলপ অপাচিটিটো কমাই দিলোঁ। লগতে এইটো হ'ল, আৰু অলপ কমাই দিম। এতিয়া ইৰেজত গৈ পেলাই অলপ জাষ্ট মুচি দিব লাগিব। চাইজ ডাঙৰ, হাৰ্ডনেছ কম। চাইজ ডাঙৰ, হাৰ্ডনেছ কম। তাৰপিছত এইটো সৰু কৰি দিওঁ এতিয়া অলপ কম। হৈ গ'ল। চ' এইখিনি হোৱাৰ পিছত এই ফুলৰ ষ্টিকাৰটো অলপ ডাঙৰ কৰি অলপ সৰু কৰি দিওঁ। কেপাচিটিটো কম, ইয়াৰ কেপাচিটি কম, অলপ ডাঙৰ। চ' এইখিনি হৈ গ'ল। এইটো হৈ যোৱাৰ পিছত এতিয়া মই ইয়াত তলতে টেক্সট এটা দিম, মানে মোৰ চেনেলটোৰ বিষয়ে অলপ ক'ব পৰাকৈ। চ' ইয়াত মই এতিয়া অসমীয়াত লিখিম। চ' এতিয়া লিখিম। চ' অসমীয়াতে এটা মই টেক্সট লিখি দিছোঁ, আৰু এই টেক্সটটো এতিয়া মই নিজৰ ফণ্ট ডাউনলোড কৰা আছে। চ' সেই ফণ্টৰ মতে বনাই দিম। লগতে হৈ গ'ল এইটো। বিভিন্ন ধৰণৰ টেকনিকেলৰ কথা এই চেনেলটো ইনফো। আৰু প্লিজ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি দিবা। BN Solution বুলি মোৰ এটা চেনেল আছে, লগতে এটা নতুন চেনেল খুলিছোঁ। চ' তোমালোকে যাতে ছাপোৰ্ট কৰা, চেনেলবিলাক আগবাঢ়ি লৈ যোৱাত, লগতে এনেকুৱা ভিডিঅ' আহি থাকিব। আৰু চ' এইখিনি এতিয়া হৈ গ'ল। এইখিনি কৰাৰ পিছত আমি ফটোখন ছেভ কৰি দিব পাৰোঁ। লগতে তোমালোকে যদি আৰু কৰিব বিচাৰা, তেনেহ'লে তোমালোকে ড্ৰত গৈ পেলাই এই যোনখিনি ওলাই আছে, মানে যোনখিনি গ্ৰে কালাৰ হৈছে, সেইখিনি ব্লেক কৰিব পাৰা যদি তোমালোকে বিচাৰা। আৰু আমি বিচাৰিলে নাই, সেইটো তোমালোকৰ নিজৰ কথা। ত' মই গ্ৰে আছে, ইয়াক গ্ৰে কালাৰ কৰি দিম বুলি ভাবিছোঁ। খালী টেক্সটখিনি নাইকিয়া হৈ যাব। আৰু কালাৰ চিলেকশ্যন কৰি টেক্সটখিনি নাইকিয়া হৈ গ'ল। চ' অ'কে। এইটোৱে আছিল আজি ভিডিঅ'টো। যদি তোমালোকে ভিডিঅ'টো চাই ভাল পালা, লাইক কৰিবা, শ্বেয়াৰ কৰিবা, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। এনেকুৱা ধৰণৰ আৰু ভিডিঅ' আহি থাকিব। এনেকুৱা সৰু সৰু কথা কিছুমান আমি জানিব লাগে। চ' আজি যদি ভিডিঅ'টো ভাল পালা, লাইক কৰি দিবা। এণ্ড তোমালোকে যোনটো ডিছক্ৰিপশ্যনত লিংকটো দি দিম বুলি কৈছিলোঁ থাম্বনেইল এডিট কৰা, চ' সেইটো মই দি দিম ডিছক্ৰিপশ্যনত। তোমালোকে চেক কৰি ল'বা ভিডিঅ'টো। কাৰণ মানে এইখন ফটো এডিট কৰাৰ আগতে সেইটো আমি ডাউনলোড কৰি ল'ব লাগিব। সেইটো খুব কম সময় ভিডিঅ' হ'ব, 5 মিনিট হ'ব। ভালকৈ মই ডিটেইলছত কৈ দিম। চ' থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে।